হাই ফ্রেন্ডস, আজি আমি এইটো ভিডিওত আলোচনা কৰিম আসাম হাই স্কুল টেটৰ পিটোগ্ৰাফিৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ফ্ৰেণ্ডছ, আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে শিক্ষণ প্ৰক্ৰিয়াই আচৰণ সংশোধন কৰে উক্তিটো কাৰ? অপশ্যন দিয়া আছে, এত আছে পেবলোভে, বিত আছে পাৰ্চিনানে, চিত আছে থনৰাইকে, আৰু ডিত আছে জন লোকে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি পাৰ্চিনানে। নেক্সট কুৱেশ্যন, শিক্ষণৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ জন্মদাতা আছিল? অপশ্যন দিয়া আছে এ পেবলভ, বি ৱাৰ্থিমাৰ, চিত আছে থনৰাইক, আৰু ডিত আছে ৱাটছন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি থনৰাইক। নেক্সট কুৱেশ্যন, শিক্ষণ পদ্ধতিত প্ৰাকৃতিক ভাষা কি? অপশ্যন দিয়া আছে এ কোৱা, শুনা, পঢ়া, লিখা। বিত আছে লিখা, কোৱা, শুনা, পঢ়া। চিত আছে শুনা, কোৱা, পঢ়া, লিখা, আৰু ডিত আছে পঢ়া, কোৱা, শুনা, লিখা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি লিখা, কোৱা, শুনা, পঢ়া। কুৱেশ্যন নম্বৰ ফ'ৰ, শিক্ষণৰ নীতিসমূহ উদ্ভাৱক কৰিছিল? অপশ্যন দিয়া আছে এ থনৰাইক, বি ৰুছ, চিত আছে মণ্টেছৰী, আৰু ডিত আছে ৱাটছন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ থনৰাইক। নেক্সট কুৱেশ্যন, শিকা কথাবোৰৰ স্থায়িত্ব নিৰ্ভৰশীল? অপশ্যন দিয়া আছে এ প্ৰস্তুতিৰ ওপৰত, বি অনুশীলনৰ ওপৰত, চিত আছে ফলাফলৰ ওপৰত, আৰু ডিত আছে এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি অনুশীলনৰ ওপৰত। নেক্সট কুৱেশ্যন, ইংৰাজী মটিভেশ্যন শব্দটো লেটিন ভাষাৰ কোনটো শব্দৰ পৰা উৎপত্তি হৈছে? অপশ্যন দিয়া আছে ইয়াত আছে মটন, বিত আছে নেচাৰ, চিত আছে মটিভ, আৰু ডিত আছে মশন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ মটন। কুৱেশ্যন নম্বৰ ছেভেন, ছাত্ৰ ছাত্ৰীৰ ব্যক্তিত্বৰ পাৰ্থক্য দেখা পোৱাৰ কাৰণ হ'ল? অপশ্যন দিয়া আছে এ বংশগতিৰ কাৰণ, বি বিভিন্ন পৰিয়ালৰ নিজা নিজা পৰিৱেশৰ বাবে, চিত আছে ওপৰৰ দুয়োটা, আৰু ডিত আছে মাত্ৰ প্ৰথম কাৰণটো। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি ওপৰৰ দুয়োটা। নেক্সট কুৱেশ্যন, কোনো বস্তু বা কথাত আমাৰ মনোযোগ উপজা মানেই হ'ল আগ্ৰহ, কথাষাৰ কাৰ? অপশ্যন দিয়া আছে এ মেকডুগাল, বি ড্ৰবাৰ, চিত আছে ৰুছ, আৰু ডিত আছে থনৰাইক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি ৰুছ। নেক্সট কুৱেশ্যন, শিক্ষণ আৰু প্ৰশিক্ষণৰ যোগেদি আয়ত্ত কৰা আগ্ৰহক কোৱা হয়? অপশ্যন দিয়া আছে এ প্ৰকৃত আগ্ৰহ, বি আৰ্জিত আগ্ৰহ, চি স্থায়ী আগ্ৰহ, আৰু ডিত আছে অস্থায়ী আগ্ৰহ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি আৰ্জিত আগ্ৰহ। কুৱেশ্যন নম্বৰ টেন, থনৰাইকে বহুলভাৱে বৃত্তিক ভাগ কৰিছিল? অপশ্যন দিয়া আছে এ দুটা ভাগত, বি তিনিটা ভাগত, চি চাৰিটা ভাগত, আৰু ডিত আছে পাঁচটা ভাগত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি তিনিটা ভাগত। নেক্সট কুৱেশ্যন, এজন শিক্ষকৰ তিনিটা প্ৰধান কাম হ'ল? অপশ্যন দিয়া আছে এ শিক্ষণ নীতি আৰু নিৰ্দেশনা, বি শিক্ষণ চৰিত্ৰ সৃষ্টি আৰু দমন, চিত আছে নিৰ্দেশনা, দক্ষ অনুশীলন আৰু নীতি, আৰু ডিত আছে নিৰ্দেশ, নিৰ্দেশনা আৰু প্ৰশিক্ষণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ শিক্ষণ নীতি আৰু নিৰ্দেশনা। নেক্সট কুৱেশ্যন, আধুনিক শিক্ষা পদ্ধতিৰ এটা প্ৰধান বৃহত্তত্ব হ'ল? অপশ্যন দিয়া আছে এ শিশুৰ সামাজিকীকৰণ, বিত আছে খেলা ধূলাৰ জৰিয়তে শিক্ষাদান, চিত আছে মানৱ প্ৰকৃতিৰ পৰিৱৰ্তে প্ৰকৃতিক গুৰুত্ব দিয়া, আৰু ডিত আছে ল'ৰা ছোৱালীয়ে যিকোনো সময়ত যিকোনো চিৰণীত যিকোনো বিষয় শিকাব পাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব
এয়া শিশুৰ সামাজিকীকৰণ। কুৱেশ্যন নম্বৰ 13, ভাৰতত কোনটো পৰ্যায়ত বাণিজ্যিক শিক্ষা আৰম্ভ হৈছিল? অপশ্যন দিয়া আছে এ উচ্চতৰ পৰ্যায়ত, বি মাধ্যমিক পৰ্যায়ত, চি মধ্যমীয়া পৰ্যায়ত আৰু ডিত আছে প্ৰাথমিক পৰ্যায়ত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি মাধ্যমিক পৰ্যায়ত। নেক্সট কুৱেশ্যন, সৃষ্টিশীল শিক্ষক সেইজন যিজনে, অপশ্যন দিয়া আছে এ কাহিনী লিখে, বি কবিতা লিখে, চি পাঠ্যপুথিৰ বাবে প্ৰবন্ধ লিখে আৰু ডিত আছে শিশুৰ সৃষ্টিশীলতাৰ উন্নয়ন ঘটায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি কবিতা লিখে। কুৱেশ্যন নম্বৰ 15, শিক্ষকৰ প্ৰধান ভূমিকা কি? অপশ্যন দিয়া আছে এ চিৰণিৰ কাম কাজ কৰা, বি বিষয়ৰ শিক্ষাদান কৰা, চিত আছে শিক্ষণ পদ্ধতিত অব্যাহত ৰখা আৰু ডিত আছে নিৰক্ষৰতা বিলোপ কৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি বিষয়ৰ শিক্ষাদান কৰা। নেক্সট কুৱেশ্যন, শিক্ষাদানত বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰাৰ বাবে অপশ্যন দিয়া আছে এ শিক্ষণ সহজ হয়, বিত আছে শিক্ষণ মনোগ্ৰাহী হৈ উঠে, চি ছাত্ৰ ছাত্ৰীয়ে অধিক মনোযোগ দিয়ে আৰু ডিত আছে ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ওপৰৰ আটাইকেইটা। নেক্সট কুৱেশ্যন, দক্ষতা বৃদ্ধিক শিক্ষণে শিক্ষকসকলৰ, অপশ্যন দিয়া আছে এ অকল বিষয়বস্তুৰ জ্ঞানক বুজায়, বিত আছে অকল বিষয়বস্তুৰ জ্ঞানক নুবুজায়, চিত আছে অকল বিষয়বস্তুৰ দখলক বুজায় আৰু ডিত আছে ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি অকল বিষয়বস্তুৰ জ্ঞানক নুবুজায়। কুৱেশ্যন নম্বৰ 18, ছাত্ৰ ছাত্ৰীৰ সুচৰিত্ৰৰ উন্নয়ন সাধন কৰিব পাৰি, অপশ্যন দিয়া আছে এ তেওঁক মনস্তান্ত্ৰিক জ্ঞান দি, বিত আছে নিজেই ভাল ব্যৱহাৰ কৰি, চি ভাল কাপোৰ কানি পিন্ধিবলৈ দি আৰু ডিত আছে তেওঁলোকক মনোগ্ৰাহী কাহিনী শুনাই। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নিজেই ভাল ব্যৱহাৰ কৰি। নেক্সট কুৱেশ্যন, এজন শিক্ষকৰ কৰ্তব্য কি? অপশ্যন দিয়া আছে এ শিক্ষাদান, বি ছাত্ৰ ছাত্ৰীক সেৱাৰ উপহাৰ, চিত আছে দেশৰ প্ৰগতিলৈ সমৰ্থন আৰু ডিত আছে ছাত্ৰ ছাত্ৰীৰ মেধাৰ উন্নয়ন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ছাত্ৰ ছাত্ৰীৰ মেধাৰ উন্নয়ন। কুৱেশ্যন নম্বৰ 20, শিক্ষাদানৰ ক্ষেত্ৰত বক্তৃতা পদ্ধতি হ'ল সম্পূৰ্ণৰূপে, অপশ্যন দিয়া আছে এ শিক্ষাৰ্থী কেন্দ্ৰিক, বিত আছে অভিভাৱক কেন্দ্ৰিক, চিত আছে শিক্ষক কেন্দ্ৰিক আৰু ডিত আছে সামাজিক কেন্দ্ৰিক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি শিক্ষক কেন্দ্ৰিক। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।